হ্যালো ফ্রেন্ডস, সকল এমবি আসাম ইউটিউব চ্যানেলটিলে সকলকে পুনর্বার স্বাগতম জানাইছো। এই ভিডিওটোর মাধ্যমে মই লৈ আহিছো অসম পুলিশের কোনটো বিভাগত কিমান পদ ওলাব, এ বি ও বি কমান্ডো কোড কিমান ওলাব, এই ভিডিওটোর মাধ্যমে আমি আলোচনা করি। আর যিসকলে মোৰ চ্যানেলত নতুনকৈ আছে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটো প্রেস করে রাখব, মই দিয়া সকলো ধরনের ভিডিও আপডেট আগতীয়াকৈ পাই থাকিবলৈ। আহক আজি ভিডিওটো আরম্ভ করো। প্রথমতেই এটা প্রশ্ন হৈ আছে যে ডিজিপি স্যারে কৈছিল যে 4,500 পদ ওলাব বলে টোটেল, আর এটা মুখ্যমন্ত্রী ডাঙরিয়ায় ঘোষণা করলে যে 2,000 পদ হে ওলাব। ইয়াতে কথাটো হল কি, ডিজিপি স্যারে ঘোষণা করেছিল যে 4,500 পদ টোটেল ওলাব বলে, কিন্তু 4,500 পদে ওলাব, তাত প্রমোশন বেসড ওলাব বলে কৈছিল ভেকেন্সি। প্রমোশন মানে যিসকলে এ বি ইউ বিত আছে সেই সকলে উপর হাই র্যাঙ্কত যাব পারি, যিসকলে কনস্টেবলত আছে সেইসকল এস আইৰ কাৰণে যাব পাৰিব, যিসকল এস আই আছে তাতকৈ ওপৰ খাপত যাব পাৰিব। তাৰপিছত বাকীসকল কেণ্ডিডেটৰ কাৰণে ওলাব 2,000 পদ। আৰু কিছুমানে ভাবি আছিল যে কামাণ্ডোৰ পদ ওলাব, এতিয়া 2,000 পুলিচৰ পদ ওলাব বুলি কৈছে, কামাণ্ডোৰ পদ নোলাব নেকি? এই যি 2,000 পদ অসম পুলিচৰ ওলাব বুলি কৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই, সেই 2,000 পদৰ ভিতৰতে কামাণ্ডো বেটেলিয়নৰ পদো থাকিব, এ বি ইউ বি পদ থাকিব, আৰু এছ আই পদো থাকিব, আৰু হয়তো ফরেস্ট ডিপার্টমেন্টর এএফপিএফ কনস্টেবল আসলে আর ফরেস্ট গার্ডর কিছুমান পোস্ট যেহেতু বাকি আছে সেই তার সেই বিভাগৰ পৰাও কিছুমান পোস্ট ওলাব পাৰে। 2,000 পদৰ ভিতৰতে এ পি আর ও আৰু এ বি ইউ বি এস আই আৰু মাজতে হৈ যোৱা যি কামাণ্ডো এস আই পদকেইটা ওলাইছিলে তাত এজনো কেণ্ডিডেট পাছ কৰিব নোৱাৰিলে, সেইকাৰণে সেই কামাণ্ডো এস আই পদখিনি এতিয়াও বাকি আছে, সেই পদখিনিও ইয়াৰ মাজতে অন্তৰ্ভুক্ত কৰি দিব। গতিকে সকলো মিলাই 2,000 পদৰ ভিতৰতে এ বি ইউ বি এছ আই এ পি আৰ অ' কামাণ্ডো সকলো ধৰণৰ পদ কামাণ্ডো এছ আই এই 2,000 পদৰ ভিতৰত সকলো সোমাই থাকিব। গতিকে ডি জি পি ছাৰে কৈছিল যে 4,500 ঠিকেই আছে বস্তুটো, 4,500 ভিতৰত প্ৰমোশ্যন বেছ ভেকেঞ্চি আহিব আৰু তাৰ লগত 2,000 বাকী নিবনুৱাসকলৰ কাৰণে পোষ্ট আহিব। গতিকে দুইটা ডিপাৰ্টমেণ্ট ধৰি টোটেল 4,500 বা 5,000মান পোষ্টেই আহিব। গতিকে জুন জুলাই মাহত, জুলাইৰ শেষৰ ফালে বা জুলাইৰ প্ৰথম সপ্তাহতে এডভাৰ্টাইজমেণ্ট আহি যাব, অসম পুলিচৰ অনলাইন এপ্লাই আৰম্ভ হ'ব। আৰু গতিকে যিসকলে এতিয়ালৈকে প্ৰিপেয়াৰেশ্যন কৰা নাই অসম পুলিচৰ আৰু বিভিন্ন বিভাগৰ কাৰণে, বহুতো বিভাগত পদ ওলাব বুলি কৈছে, টোটেল 22,600 কিমানটা পোষ্ট ওলাব। গতিকে এই সকলো পদৰ কাৰণে যিসকলে এইবাৰ চাকৰি ল'ব লাভ কৰিব নোৱাৰিলে সেইসকলে এতিয়াৰ পৰা প্ৰিপেয়াৰেশ্যন কৰক। এই যি বাকীখিনি পদ ওলাবলগীয়া আছে জুন জুলাইত, সেই নতুন পদখিনিত ভালকৈ এক্সাম দি ভালকৈ ইণ্টাৰভিউ দি যাতে চাকৰি এটা লাভ কৰিব পাৰে তাৰ কাৰণে প্ৰিপেয়াৰেশ্যন এতিয়াৰ পৰা আৰম্ভ কৰক। এতিয়াৰ পৰা প্ৰিপেয়াৰেশ্যন আৰম্ভ কৰিলে সহজ হ'ব বস্তুটো লাভ কৰিবৰ কাৰণে। ফ্ৰেণ্ডসকল, আজি ভিডিঅ'টোত ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন প্ৰেছ কৰি ৰাখিব, মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট আগতীয়াকৈ পাই থাকিবলৈ। ধন্যবাদ। জয় অসম।